সেৱাৰ লগত জড়িত মানুহখিনি যাব পাৰিব। অন্যথা কোনেও 12টা বজাৰ পিছত ঘৰৰ পৰা ওলোৱাটো নিষেধাজ্ঞা আছে। মই ৰাইজক এইটোৱে আহ্বান জনাম যে কোভিড মহামাৰীৰ যিটো ভয়াৱহতা, এইটো আমি সকলোৱে উপলব্ধি কৰি আমি সকলোৱে একেলগ লাগি এই যিখিনি চৰকাৰৰ নিয়ম বান্ধি দিয়া হৈছে কোভিড প্ৰট'কল, আমি যাতে সকলোৱে মানি চলোঁ। এইটো ৰাইজৰ সুৰক্ষাৰ কাৰণে দিয়া হৈছে, যাতে ৰাইজসকল কোভিডৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ আৰু কোভিডৰ পৰাস্ত কৰিব পাৰোঁ। নহ'লে কোভিডৰ যদি সংক্ৰমণটো বাঢ়ি যায়, ই এটা ভয়াৱহ ৰূপ ল'ব পাৰে। গতিকে আমি সকলোৱে এইটো কোভিডৰ ভয়াৱহতাটো উপলব্ধি কৰি সকলোৱে যিখিনি নীতি নিয়ম বান্ধি দিয়া আছে সেইখিনি আখৰে আখৰে পালন কৰিব লাগে। তেতিয়াহ'লে আমি খুব সোনকালে এটা সাধাৰণ স্বাভাৱিক জীৱন যাত্ৰালৈ আগবাঢ়িব পাৰিম। গতিকে মই ৰাইজক আকৌ বিনম্ৰ অনুৰোধ জনাম যাতে কোভিডৰ নিয়ম, কাৰ্ফিউৰ নিয়ম, পিলিয়ন ৰাইডিং বেনৰ নিয়ম, অড ইভেন যুগ্ম অযুগ্ম গাড়ীৰ নিয়ম যিখিনি বান্ধি দিয়া হৈছে সকলোৱে যাতে মানি চলে, আৰু যদি কোনোবাই বন্ধ ইয়াৰ অৱহেলা কৰে তেতিয়াহ'লে আৰক্ষীয়ে খুব কঠোৰভাৱে তাৰ ওপৰত আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব। আৰু আমি ইতিমধ্যে লৈ আছোঁ যিসকলে ভংগ কৰিছে। বাই এণ্ড লাৰ্জ ৰাইজে মানিছে। মই ৰাইজক ধন্যবাদ জনাইছোঁ। দুই এজেগাত আমি পাইছোঁ যিসকলে এই নিয়ম মনা নাই, তেওঁলোকৰ ওপৰত আমি ইতিমধ্যে বিহিত ব্যৱস্থা লৈছোঁ। নিশ্চয় মহানগৰীৰ বিভিন্ন জেগাত আমাৰ তালাচী আছে। আৰু মই আকৌ ৰাইজক এইটো জনাম যে পুলিচৰ তালাচীৰ ভয়ত যে কোভিডৰ নিয়মখিনি মানিব লাগে সেইটো নহয়, সেইটো ৰাইজৰ নিজৰ সুৰক্ষাৰ কাৰণে আমি উপলব্ধি কৰিব লাগিব যে নিজৰ পৰিয়াল সমাজক কোভিডৰ পৰা ৰক্ষা কৰিব লাগিব। তাৰ কাৰণে এই কোভিডৰ যিখিনি নিয়ম আছে, SOP দিয়া হৈছে, এই সকলোখিনি ৰাইজে যাতে মানি চলে। আৰু নিশ্চয় আৰক্ষীৰ পহৰা আছে, তালাচী আছে, আৰু ক'ৰবাত যদি কোনোবাই ভংগ কৰে আৰক্ষীয়ে কিন্তু খুব কঠোৰভাৱে ইয়াত আইনী ব্যৱস্থা ল'ব। আমি এই দুই যেতিয়াৰ পৰা অড ইভেন জাৰি কৰা হৈছে তেতিয়াৰ পৰা আমি এতিয়ালৈকে প্ৰায় 150মান গাড়ী জব্দ কৰিছোঁ, প্ৰায় 800,000মান আমি ফাইন কৰিছোঁ, বহুতো NON-FIR কেছ ৰেজিষ্টাৰ কৰা হৈছে, কিছুমান দোকান য'ত তেওঁলোকে সময়মতে বন্ধ কৰা নাছিল দোকান চিল কৰি দিয়া হৈছে, কেছ ৰেজিষ্টাৰ কৰা হৈছে। গতিকে আমাৰ কঠোৰ ব্যৱস্থা লৈ থকা হৈছে এই যিসকলে নিয়ম ভংগ কৰিছে।